আৰু ইতিমধ্যে প্ৰিয় দৰ্শক আমি অসমবাসী ৰাইজে হাত বিহু পালন কৰিলোঁ আমি বিহু উৰুৱালোঁ কিন্তু হাইটেক চিটি হায়দৰাবাদত থকা আমাৰ আপোন অসমীয়া লোকসকলে আজি সময় সুবিধা মিলাই একত্ৰিত হৈছে ৰঙালী ৰঙত ৰঙীন হ'বলৈ ইতিমধ্যে মঞ্চ সাজু হৈছে কেইবাটাও ৰঙীন অনুষ্ঠানৰ আয়োজন কৰিছে আমি আপোনালোকক লৈ গৈছোঁ অনুষ্ঠানৰ মাজলৈ ৰঙীন পৰিৱেশৰ মাজলৈ মই তোমাক সকলোতে বিচাৰি ফুৰিছো কিয় ইমান উদাস প্ৰিয় কিয় এনেদৰে অকলশৰে মন মাৰি বহি আছা প্ৰিয়া মন আজি উদাস উদাস জন্মভূমিৰ পৰা দূৰত থাকি মন বিষাদে ভৰা বাৰে বাৰে মনত পৰে আমাৰ মাটি ৰং ৰহেছ আৰু আনন্দ উৎসৱবোৰলৈ এতিয়া জীৱন মাত্ৰ কাম আৰু ব্যস্ততা উশাহ লোৱাৰ অৱকাশ নাই পাহৰি গৈছো উৎসৱমুখৰ দিনবোৰত কৰা আনন্দ আমি যেন যন্ত্ৰ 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 শুনা প্ৰিয় দুখ নকৰিবা আমি মাতৃভূমিৰ পৰা দূৰত আছো সঁচা কিন্তু তাকে লৈ দুখ কৰি বহি থাকিলে জানো হ'ব আমি দূৰত থাকিও আমাৰ উৎসৱ পৰৱ ৰং ধেমালি সকলোৱে মিলি কৰিব পাৰোঁ আমাৰ ৰং ধেমালি পৃথিৱীৰ সকলোতে বিলাব পাৰোঁ তুমি সঁচা কৈছা মোৰ প্ৰিয়া আমি দেখোন আমাৰ সংস্কৃতিৰ বাৰে বৰণীয়া ৰূপটো বিশ্ববাসীক দেখুৱাব পাৰোঁ আহা আমি আমাৰ বাৰে ৰহণীয়া গীত মাত নৃত্যৰে সমৃদ্ধ সুমধুৰ সুৰ আৰু জ্ঞান আদিৰে ভৰা বৈচিত্ৰ্যময় সংস্কৃতি ৰোমন্থন কৰোঁ হে বিশ্ববাসী আমাৰ দেশ আমাৰ মাটি অতি সাৰুৱা জীপাল আৰু সেউজীয়া আমাৰ প্ৰাণ সহজ হৃদয় বিশাল ৰং আনন্দৰে ভৰা মন আমাৰ ভাষা অনেক কিন্তু সুৰ এটা য'ত আমাৰ একতাৰ গান বাজে আমাৰ জন্ম উৎস বেলেগ বেলেগ কিন্তু জাতি এটাই বৃহত্তৰ অসমীয়া জাতি আমাৰ পোচাক বাৰে ৰঙীয়া কিন্তু পোহৰ এটাই যি জিলিকাই আছে জ্ঞানৰ জ্যোতিৰে জিলিকাবলুই তৰে পাৰ জিলিকাবলুই তৰে পাৰ এন্ধাৰত ভেটা ভাঙি প্ৰাগ জ্যোতিষত মই জেউতি নিজৰে ধাৰ শত শত বন্তিৰে জ্ঞানৰে দীপালিয়ে জিলিকাবলুই তৰে পাৰ জিলিকাবলুই তৰে পাৰ পাতে ভাষা দিৱসী পুঙে আশা
দিব ৰংঘৰে মেলিব দুৱাৰ হাসি পাতে ভাষা দিব চিফুঙে আশা দিব ৰংঘৰে মেলিব দুৱাৰ সমাজে সাবুতিব মহান মানৱতা সমাজে সাবুতিব মহান মানৱতা বিজ্ঞানে আনিব জোৱাৰ কিনি কাবলুই তৰে পাৰ ব্ৰহ্মপুত্ৰৰ বহল বুকু আমাৰ জাতিৰ মিলনৰ স্থল মহাবাহু ব্ৰহ্মপুত্ৰ মহামিলনৰ তীৰ্থ কত যুগ ধৰি আহিছে প্ৰকাশী সমন্বয়ৰ অৰ্থ মহাবাহু ব্ৰহ্মপুত্ৰ মহামিলনৰ তীৰ্থ কত যুগ ধৰি আহিছে প্ৰকাশী সমন্বয়ৰ অৰ্থ মহাবাহু ব্ৰহ্মপুত্ৰ সুদূৰ কন্যকুব্জৰে পৰা বাৰ ভূঞা আহিছিলে সেই বংশতে শংকৰ দেৱ ইয়াতে জনমিলে মৰুৰ দেশৰে আজান ফকীৰে মধুৰ জিকিৰ ৰচিলে দিল্লীৰ দিলৱাৰে আহি অস্থি পুথি আঁকিলে পঞ্চ নদীৰ তেগ বাহাদুৰে ধৰ্মৰ সেতু গঢ়িলে সমন্বয়ৰ দেখুৱালে কত প্ৰকাশ স্ফূৰ্ত মহাবাহু ব্ৰহ্মপুত্ৰ হৰি নামৰ ৰসে বৈকুণ্ঠ প্ৰকাশে হৰি নামৰ ৰসে বৈকুণ্ঠ প্ৰকাশে প্ৰেম তৰণী শ্ৰীমন্ত শংকৰে শ্ৰীমন্ত শংকৰে পাৰ ভাঙি দিলে বহে ব্ৰহ্মাণ্ড কভেৰি বহে ব্ৰহ্মাণ্ড কভেৰি অসমীয়া সংস্কৃতিত নতুনত্ব আৰু আধুনিকতাৰ পৰশ দি সুন্দৰৰ পূজাত অৰ্ঘ্য দিলে আমাৰ কলাগুৰু বিষ্ণু ৰাভা ৰূপ কোঁৱৰ জ্যোতিপ্ৰসাদ গছে গছে কাটি দিলে ফুলৰে সৰাই ৰাম ৰাম ফুলৰে সৰাই ফুলৰে সৰাই গছে গছে কাটি দিলে ফুলৰে সৰাই
ভাষা, গীত, মাত, কলা সংস্কৃতিৰ বিভিন্নতাৰ মাজতো আমি বৃহত্তৰ অসমীয়া জাতি। কাজিৰঙাত মিলি জুলি খেলে গড় আৰু হৰিণীৰ জাক, পিছে জনৰ অৰণ্যত হিংস্ৰজনে কাহানী শিকিবনো তাক। সভ্য মানুহ হেনো মান্য, কাজিৰঙা
বেতন দিছে পাগলা অসম আমাৰ ৰূপহী গুণৰ নাই শেষ ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ অসমী আই ৰূপহী গুণৰ নাই শেষ ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ গোটেই জীৱন বিচাৰিলেও অনেক দিবস ৰাতি গোটেই জীৱন বিচাৰিলেও অনেক দিবস ৰাতি অসম দেশৰ দৰে নেপাওঁ ইমান ৰসাল মাটি চিৰ বিনন্দিয়া তোমাৰ সেউজ পৰিৱেশ ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ বহাগতে আমাৰে আই মহুৰা হৈ ঘূৰে বহাগতে আমাৰে আই মহুৰা হৈ ঘূৰে মাঘত সোণৰ হাতেৰে লখিমী আদৰে শৰৎ নিশাই তৰাৰে সজাই আইৰে কে ও ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ পাহাৰ ভৈয়াম একে কৰা ৰামধনুৰে দৰে তোমাৰ ভাষাৰ মৰমবোৰে মিলন সেতু গঢ়ে লোহিতৰে বহল পাৰক প্ৰণিপাত কৰো লোহিতৰে বহল পাৰক প্ৰণিপাত কৰো জন্ম ললো ইয়াতে যেন মৰো ও জন্ম ললো ইয়াতে যেন মৰো পাম ক'ত এনে মধুৰ ৰূপৰ সমাবেশ ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ অসমী আই ৰূপহী গুণৰ নাই শেষ ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ অসমী আই ৰূপহী গুণৰ নাই শেষ জিলিকা লুইতৰে পাৰ ইমান সময় মনোমোহা অনুষ্ঠান আপোনালোকে উপভোগ কৰিলে ময়ূৰীবা জিলিকা লুইতৰে পাৰ ব্ৰহ্মপুত্ৰ অবিহনে বহাগ আধৰুৱা ভূপেন দা অবিহনে বহাগ আধৰুৱা ইমান সুন্দৰ থিম অকণমান কওক আচলতে আমি যেতিয়া বিহুৰ আৰম্ভণিৰ আমি যেতিয়া প্ৰিপাৰেশ্যন কৰিছিলোঁ তেতিয়া আমি ভাবিছিলোঁ যে কিবা এটা এনেকুৱা কৰিম য'ত আমাৰ সংস্কৃতিৰ বস্তুবোৰ দেখুৱাব পাৰোঁ আৰু আমি যে যিহেতু দূৰত থাকোঁ গতিকে আমাৰ এটা ফিলিংছ আছে যে আমি বিহুৰ দিনা খুব দুখ লাগে যে আমি বিহুত নাই চবেই ফূৰ্তি কৰি আছে আমাৰ কি হ'ব তেতিয়া আমাৰ ডেকা ল'ৰা ছোৱালী ব্যস্ততা জীৱনত চবৰে সেইকাৰণে সেই ভাবিয়েই আমি ভাবিলোঁ যে এনেকুৱা এটা থিম কৰোঁ যি আমাৰ বস্তুবিলাকক ৰোমন্থন কৰে আৰু আমি চবৰে যাতে ইনভলভ হয় বস্তুটোত বহুতখিনি মানুহ ইনভলভ হওক ডান্স কৰক ড্ৰামা কৰক আৰু গতিকে গোটেইবোৰ কৰাৰ পিছত যে আমাৰ বস্তুবিলাক ফুটি উঠক যে আমি ব্ৰহ্মপুত্ৰ আমাৰ বিভিন্নতাৰ মাজত যে আমাৰ একতা এই বস্তুটো মানুহৰ আগত আমি দেখুৱাব লাগে আৰু আমি সেই উদ্দেশ্যে এইবিলাক কৰা হৈছে